ৰাজনৈতিক ক্ষেত্ৰখনৰ পৰা মই আঁতৰি অহাৰ পিছত মোক বহুতে সোধে আপুনি কি কৰি থাকে ঘৰত। মই কওঁ যে মই ঘৰত খেতি বাতি চাওঁ আৰু এখন স্কুল আমি খুলিছোঁ, ইয়াত জুনিয়ৰ কলেজ হিচাপে আৰম্ভ কৰিছিলোঁ, এতিয়া ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল হ'ল। তাত এই পিছপৰা অঞ্চলৰ বহু ল'ৰা ছোৱালীয়ে পঢ়ে, দুখীয়া মানুহৰ ল'ৰা ছোৱালীয়ে পঢ়ে। তাৰ কিছু ল'ৰা ছোৱালীক আমি তেওঁলোকৰ মাচুলেৰে আমি ৰেহাই দিওঁ আৰু ভাল শিক্ষানুষ্ঠান। আমি 7 ল'ৰা ছোৱালীৰে 2014 চনত আৰম্ভ কৰা যিখন জুনিয়ৰ কলেজ আছিল, আজি প্ৰায় 200 ছাত্ৰ ছাত্ৰী তাত আছে। গতিকে সেইফালৰ পৰা এই 9 বছৰ সময়ৰ ভিতৰত আমাৰ শিক্ষানুষ্ঠানটোৱে যথেষ্ট অগ্ৰগতি লাভ কৰিছে। আৰু মই আগতে কৈছোঁ, শিক্ষক হিচাপে মই মোৰ কৰ্মজীৱনত মই পৰম আনন্দ পাইছিলোঁ। আজি এই ছাত্ৰ ছাত্ৰীসকলৰ লগত থাকি মই এটা সুখ অনুভৱ কৰিছোঁ, আনন্দ অনুভৱ কৰিছোঁ। আচলতে সাহিত্য চৰ্চাটো মোৰ স্কুলীয়া দিনৰ পৰা আছিল। স্কুলীয়া আলোচনীটো মোৰ গল্প প্ৰকাশ হৈছে, যেতিয়া মই কলেজত পঢ়োঁ তাতো মোৰ বিভিন্ন প্ৰবন্ধ পাতি ওলাইছে, বিশ্ববিদ্যালয়ত পঢ়োঁতেও ওলাইছে, আৰু মাজে মাজে 2 এখন পেপাৰত আলোচনীত মই লিখোঁ। গতিকে লিখাটো মোৰ একেবাৰে সৰুকালৰ পৰা আছে। কিন্তু মই আচলতে শিক্ষক বুলি কৈ পেলাই মই ভাল পাওঁ, আৰু মই 72 চনৰ 26 আগষ্ট তাৰিখে কলিয়াবৰ কলেজত অধ্যাপনা কৰিবলৈ আহিছিলোঁ। তাৰ আগতে অলপ দিন বাহিৰত কাম কৰিছিলোঁ, কিন্তু চাকৰি জীৱনটোৰ মোৰ সেই সময়ছোৱা মোৰ কাৰণে বৰ আনন্দদায়ক সময় আছিল, কাৰণ মই মনৰ তৃপ্তিৰে দৰমহা যদিও কম পাইছিলোঁ তেতিয়া, কিন্তু চাকৰি কৰি পেলাই শিক্ষক হিচাপে ভাল পাইছিলোঁ। তাৰপিছত আন্দোলন আহিল, আন্দোলনৰ অংশগ্ৰহণ কৰিলোঁ, তাৰপিছত ঘটনাচক্ৰই আচলতে মোক ৰাজনীতিলৈ ঠেলি লৈ গ'ল। আৰু ৰাজনীতিত 1985 চনত যেতিয়া প্ৰফুল্ল মহন্তই 2টা সমষ্টিত নিৰ্বাচনত অংশগ্ৰহণ কৰি এটা সমষ্টি এৰিবলগীয়া হ'ল, তেতিয়া মোকেই কলিয়াবৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ তেখেতে কোৱাত আৰু ৰাইজে কলিয়াবৰ ৰাইজে মোক বিচৰাত, মোৰ দেউতাৰ যদিও ইচ্ছা নাছিল তথাপি মই বিধায়ক হিচাপে নিৰ্বাচিত হৈছিলোঁ। আৰু প্ৰকৃতপক্ষে সক্ৰিয় ৰাজনীতিত মোৰ অংশগ্ৰহণ তেতিয়াৰ পৰা আৰম্ভ হৈছে। কিন্তু ৰাজনৈতিকভাৱে মই অসম গণ পৰিষদ আঞ্চলিকতাবাদী দলটোৰ এজন সক্ৰিয় সদস্য হৈছিলোঁ, আৰু মই দলটোৰ প্ৰতিষ্ঠাকালৰ যিখন 11-জনীয়া কমিটি আছিল মই তাৰ সদস্য আছিলোঁ। আৰু সেই হিচাপে অসম গণ পৰিষদ দল গোলাঘাটত গঠন কৰাৰ ক্ষেত্ৰত এটা ভূমিকা মোৰ আছিল। সেই গতিকে অগ্ৰপ দলৰ প্ৰাৰ্থী হিচাপে মই জয়ী হোৱাৰ পিছত মই মন্ত্ৰী হৈছিলোঁ। তাৰপিছত আকৌ এটা নিৰ্বাচনত পৰাজিত হ'লোঁ যদিও পিছত আকৌ মই জয়ী হ'লোঁ। মই 3টা টাৰ্ম কলিয়াবৰ কলিয়াবৰ সমষ্টিৰ পৰা মই বিধায়ক হৈ কাম কৰিছোঁ, 2বাৰ মই মন্ত্ৰী হৈ আছোঁ। আৰু ৰাজনৈতিকভাৱে মই তেতিয়াৰ পৰা সক্ৰিয়তা অৱলম্বন কৰিছিলোঁ, আৰু ৰাজনৈতিক ক্ষেত্ৰখনত আঞ্চলিকতাবাদক জয়যুক্ত কৰিবৰ কাৰণে, আঞ্চলিকতাবাদক শক্তিশালী কৰিবৰ কাৰণে মই এই ৰাজনৈতিক মই আছিলোঁ। আৰু যেতিয়া দেখিলোঁ যে ৰাজনৈতিক ক্ষেত্ৰখনত অসম গণ পৰিষদক অপ্ৰাসংগিক কৰিবৰ কাৰণে কিছুমানে সৰ্বভাৰতীয় দলৰ লগত এনেধৰণে মজি গ'ল যে তেওঁলোকে অসমৰ স্বাৰ্থ ৰক্ষাৰ কাৰণে কা আন্দোলনৰ সময়ত, বিশেষকৈ কেব যেতিয়া আছিল কালৈ ৰূপান্তৰিত হ'ল, সেইখিনি সময়ত তেওঁলোকে অসমৰ স্বাৰ্থ মোহাৰি পেলালে। আৰু তেতিয়া মই থিৰাং কৰিলোঁ যে এইসকলৰ লগত আঞ্চলিকতাবাদক আগুৱাই নিয়াৰ কাৰণে তেনে ভূমিকা লোৱাৰ কোনো আৰু ইয়াত উপায় নাই। সেই গতিকে মই অগ্ৰপ দলৰ উপসভাপতি পদ পদত্যাগ কৰিছিলোঁ, আৰু তেতিয়াৰ পৰা মই সক্ৰিয় ৰাজনৈতিক ৰাজনীতিত মোৰ যিটো ভূমিকা, এই ভূমিকাটো মোৰ কমি আহিছিল বা কম কৰি আহিছিলোঁ।